হেল্ল' গাইজ, মই প্ৰিন্স বৰা। আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলত স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া মই আৰু গাঁৱৰে দুটা ল'ৰা ইফালে দেখা হৈছে, আমি যাই আছোঁ মানে নদীত গা ধুবৰ কাৰণে। আজি গৰমৰ বতৰ, মানে কিমান আৰু ঘৰতে থাকিম, তাৰ আজি ৰবিবাৰ, সিহঁতৰ স্কুলো নাই কাৰো, তাৰ অলপ ভাবিছোঁ নদীত যাই কিনে গা ধু, অলপমান মানে এনজয় কৰোঁ। আজি তামাম এনজয় কৰিম নদীত গা ধুই। গাইজ এইফালে কিবা কৈ আছে আমাৰ এইটো খান্থাল বাবা, আমি ঋণ, আমাৰ ঋণৰে আমি খান্থাল বাবা বুলি কওঁ। এতিয়া আমি পথাৰ আহি পালোঁ, এতিয়া পথাৰ পাৰ হৈ কিনে আমি নদীত যাম। এইটো ইফালে নদী, মোৰ কাৰণে চব হয়, এই আমাৰ ইয়াৰ কাৰণে বোলে চব হয়। আমাৰ ভিডিঅ' বড়ো ভিডিঅ' গিলে চব এয়া নদীৰ পাৰে পৰা খোজকাঢ়ি আছোঁ। গ্ৰীণ গ্ৰীণ আৰু গ্ৰীণ গ্ৰীণ চিনাৰী বঢ়িয়া, এটা মানে শ্বুটিং টুটিং কৰিব মজা হয়। নদীত আছো, নদীত পানী নাই, নদী পুৰা শুকান, পানীৰ কাৰণে অলপ আগত যাব লাগিব। লাহে লাহে যাই আছো, পুৰা গৰম গৰম, মানে বেলি পুৰা মাথাৰ ওপৰত ফাটি গৈছে ৰে, পুৰা ফাটি গৈছে গৰমত। মানে গা ধুব আহিছিলো, পানীখিনিয়ে পানী নাই, গা ধুবৰ কাৰণে এইখিনি পানী তেতিয়া আমি গা ধুম, য'ত ভৰিও ধুব নাযায়, এয়া ভৰিও ধুব নাযায়, ইয়াতে পানী আমি পুৰা সাঁতুৰিম। কেনে হ'ব? নাই নাই গাইছে, এনে ধেমালি কৰছোঁ, মানে গা ধোৱা জেগাটো আগত, এইটো এনে অলপ পানী বৈ যাই আছে। আমি এই শুকান নদী পুৰা এইফালে পুৰা লাঠি চাঠি লৈ বোলে মাতো, আজি লাঠি লৈ কেনে মাক চাক লগাইছো, গা ধুম, ইয়াতে গা ধুম, এনজয় কৰিম। এইটো নহয়, এইটো নহয় গাইছে, এইটো নহয়, এইটো নহয়, সেইটো নহয়, এইটো মানে কি তাৰ তাৰ পৰা পানীটো অলপ অলপ বৈ যাই আছে। পানী হ'ল এইফালে, এইটো মঠাউৰি দেখা পাইছেনে নাই আপোনালোকে? গম পাব নোৱাৰোঁ, কিন্তু ইয়াতে মঠাউৰি আছে, তাতে তাতে গা ধুম। বলক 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 দেখাই আছোঁ, বলক, অলপমান দাউৰিছোঁ ময়ো, দাউৰিবতো লাগিবই, লাগিব লাগিব। চলো আমি এইটো গা ধুম এতিয়া অলপমান আগত। আমি ষ্টেণ্ড লগাম আৰু না, ইয়াৰ পৰা ইয়াত কিবা কৰিম, অলপ কিবা বতাহ মাৰি আছে, ঠাণ্ডা ঠাণ্ডা। চ' গাইজ, ইয়াতে এতিয়া গা ধুই আছোঁ পুৰা, বা মজা লাগছে গৰমত, ঠাণ্ডা ঠাণ্ডা। বঢ়িয়া লাগছে ইয়াতে ঠাণ্ডা ঠাণ্ডা, কিন্তু বালি আছে গামছা তলত, গোটেই বালি সোমাই গৈছে। বাট গেঞ্জিটো চেঞ্জ কৰিব লাগিছিল, মই গোটেই বালিৰ লগত এতিয়া লেতেৰা দেখা পাব। বাট একো নাই, ধুই দিম নে কি কয় বন্ধু? চ' বহুত ধুনীয়া জেগা হয়, বঢ়িয়া প্লেচ। কিবা পাইছে বোলে আমাৰ একটো লগটো, কিবা পাইছে, কি উঠাই আছে চাওঁ বাৰু, নে কি কওক, কি উঠাইছে, কি উঠাইছে, অ' বস্তা। বলক এতিয়া মানে অলপমান এইফালে যাওক, মানে জাপ মাৰিম বুলি ভাবিছিলোঁ আমি ওপৰৰ পৰা, কিন্তু কি ক'ব আৰু, পানী ধোৱা নাই নাই। আগতে ভাল হলে হয়, আমি জায়গা না, বহুত টেনশন নিলে না, অলপমান মানে আগৰ ফালে যাইছো, আগৰ ফালে জাগাটো বেছি ভাল হ'ব যেন লাগিছে। চাই থাকক, পুৰা ফুল এনজয় কৰিম আজি, ফুল ধামাকা এনজয়। এতিয়া অলপ অলপ দহ পাইছো, গৰমত পুৰা মজা লাগি আছে, ঠাণ্ডা এইটো এটা আহি আছে আমাৰ দূৰৰ পৰা, এইখিনি পাতটো অলপ কম আছে, উঠি দিলো এইখিনিত মানে অলপ দ আছে, দ খিনিত সোমাও আৰু।
মোবাইলের পানি লাগবে ভালকে, পুরো এনজয় করে আছো, ভাল লাগিছে? গাইজ গা চা ধুয়াই গেল, এতিয়া যাও ঘর। এফালে এতালে গামছা ধুই আছে, মানে গামছা চেঞ্জ করে আছে। এই কি দেখা দেখা যাত যাত, এফালে পুরা মানে কি বাটারফ্লাই পখিলা উড়ি আছে, পুরা রং বিরঙ্গি ধুনিয়া, মানে ধুনিয়া দেখা পাইছে। ক্যামেরা ধিমান এটা ভাল দেখা নাই, বাট কিন্তু পুরো ধুনিয়া লাগি আছে। আপনাদের মই দেখাব ট্রাই করিম। মানে কি এটা ঘর যাই আছো, গা চা ধোয়া হল, তো লাহে লাহে যাও ঘর, তো গতি ফালে দি যাম। তো আজির ভিডিওটা ইমানটাই শেষ করো, যদি ভিডিওটা চাই ভাল পালে তেনে লাইক করিব, কমেন্ট করিব আর সাবস্ক্রাইব করে বেল আইকনটা বজাই দিব।